বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ বৰ্তমান শুভ উদ্বোধন কৰিলোঁ আমি আৰু চৰকাৰৰ নিৰ্দেশ মতে 1 এপ্ৰিলৰ আগত গোটেইখিনি স্কুললৈকে সকলো ল'ৰা ছোৱালী হাতলৈকে পাঠ্যপুথি মানে দিয়াৰ কাৰণে উচিত গোটেই টিচাৰ্ছসকললৈকে আমাৰ খণ্ড বিষয়াৰ তৰফৰ পৰা ইনষ্ট্ৰাকশ্যন দিয়া হৈছে আৰু সেইমতে প্ৰতিফলিত হ'ব। সেয়াই বাইদেউ কৈছে ইতিমধ্যে আমাৰ অসম চৰকাৰৰ শিক্ষা বিভাগে আমাৰ যি বিনামূলীয়া পাঠ্যপুথি যোগান ধৰিছে আমি 31 তাৰিখৰ ভিতৰত আমি স্কুললৈ পঠাব লাগে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে 1 তাৰিখে ছাত্ৰ ছাত্ৰীয়ে এই বিনামূলীয়া পাঠ্যপুথি লৈ বিদ্যালয়ৰ হাতত নিশ্চিত কৰিব লাগে। গতিকে আজি 29 তাৰিখে আমি আমাৰ ৰূপহী চক্ৰমুখা মহোদয়ৰ উপস্থিতিত বা সভানেতৃত্বত আমি আজি এই বিনামূলীয়া পাঠ্যপুথি বিতৰণ সফল ৰূপায়ণ কৰিলোঁ আৰু আমি আজিয়ে আমাৰ স্কুলসমূহত আমি কিতাপসমূহ পৌঁছাই দিয়াৰ কাৰণে যতপৰণ আছে চেষ্টা কৰিছোঁ আৰু তাৰ ধৰণে সেইধৰণে আমি ব্যৱস্থাও ইতিমধ্যে কৰি ৰাখিছোঁ আৰু আমি আশা কৰিছোঁ যে 1 তাৰিখে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ এই বিনামূলীয়া পাঠ্যপুথি লৈ আহিব পাৰিব। ঠিক আছে, ধন্যবাদ। আজি আপোনাৰ নগাঁৱৰ জুৰীয়া প্ৰাথমিক শিক্ষাখণ্ডৰ অধীনৰ সকলো বিদ্যালয়ৰ কাৰণে বিনামূলীয়া পাঠ্যপুথি ফ্ৰী টেক্সট বুক আজি আপোনাৰ বিতৰণ কাৰ্যসূচী শুভাৰম্ভ কৰিলে। ইয়াৰে আপোনাৰ ৰাজস্ব বিষয়া মীনাক্ষী দাস বাইদেউৰ উপস্থিতিত নগাঁও আমাৰ জুৰীয়া খণ্ড প্ৰাথমিক শিক্ষা বিষয়া জিতান দাস আৰু আমাৰ টিআৰচিসকলৰ উপস্থিত সকলোৰে সহযোগিতাত আজি আমাৰ ফ্ৰী টেক্সট বুক কাৰ্যসূচী শুভাৰম্ভ কৰা হ'ল জুৰীয়া কদমনি টাউন হাইস্কুলত আৰু এই কাৰ্যসূচী যথেষ্ট মানে ভাল হৈছে কাৰ্যসূচীটো কাৰণ কিয় কাৰণ এইবাৰ বহুত আগুৱাইছে আমি আনকিবাৰ এই ক্ষেত্ৰত দেখা পাওঁ স্কুল পঢ়ি যায়গৈ ফ্ৰী টেক্সট বুক আহি থাকে ল'ৰা ছোৱালী নাপায় কিন্তু এইবাৰ মই ভাবোঁ সকলো চিআৰচিটিৰ সহযোগত আমাৰ দক্ষ এজন আমাৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ সহযোগত সকলোৰে সহযোগত আজি খুব সোনকালে আজি 28 তাৰিখ 29 তাৰিখ হৈছে 29 তাৰিখে আমাৰ এই বিতৰণ কাৰ্যসূচী সম্পন্ন হৈছে। মই এই ক্ষেত্ৰত খুব ভাল পাইছোঁ বিশেষকৈ যে আগন্তুক 1 এপ্ৰিলৰ পৰা কাৰণ যোৱা বছৰ যিহেতু ক'ভিড পেণ্ডামিকত আমাৰ বহুত পাছুৱাই গ'লোঁ আমাৰ শিক্ষাবৰ্ষ আমাৰ অপূৰণীয় ক্ষতি হৈ গ'ল গতিকে এই ভাবোঁ যে এইবাৰ আমি পূৰ্ণ উদ্যমৰে আগন্তুক যিহেতু আমাৰ গুণোৎসৱো আহি আছে গতিকে 1 এপ্ৰিলৰ পৰা সকলো ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া পাঠ্যপুথি পাব আৰু পোৱাটোৰ সম্পূৰ্ণ নিশ্চয়তা প্ৰদান কৰিলে আজি এই আপোনাৰ পাঠ্যপুথি বিতৰণ কাৰ্যসূচী সমূহে। ধন্যবাদ।